ইয়াতকে দুখৰ কথা আৰু কিবা লাগে নেকি? অসমীয়া অসমত জন্মগ্ৰহণ কৰি অসমত যদি তেখেতে জন্মগ্ৰহণ কৰিছে সাংসদ ডাঙৰীয়াই, আজি অসমত আহোমক প্ৰশংসা কৰিব লাগিছিল। অসমীয়াত অসমত থকা খিলঞ্জীয়া দেশী গৰীয়া মৰিয়া তেখেতসকলক তেখেতসকলে প্ৰশংসা কৰিব লাগিছিল। অসমৰ ইতিহাসত কোচ ৰাজবংশীৰ কোচ ৰজাৰ ইতিহাসক তেখেতে কথাগলে সোঁৱৰিব লাগিছিল, মা কামাখ্যাক সোঁৱৰিব লাগিছিল। তেনে সময়ত তেখেতে মোগলক সোঁৱৰিছে। তাৰমানে কি বুজাইছে? নিৰ্বাচনৰ সময়ত তেখেতসকলে মোগল বুলি কোৱাৰ লগে লগে মুছলমান সম্প্ৰদায়ৰ ভোটখিনি তেখেতে পাব বুলি আশা কৰিছে। মই খালেক ডাঙৰীয়াক আজি কৈছোঁ যে অহাবাৰ বৰপেটাত আপুনি যদি লোকসভা ইলেকশ্যন খেলে আপুনি ভোট নাপায়, কাৰণ অসমীয়া খিলঞ্জীয়া এতিয়া ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে আছে। আৰু এই সময়ত যি মোগলে অসমৰ মানুহক 10,00,000 অসমীয়া সৈনিকক কাটিছিল, যি মোগলৰ বিৰুদ্ধে লাচিত বৰফুকনে যুঁজি কৈছিল যে দেশতকৈ মোমাই ডাঙৰ নহয়, এনেকুৱা ব্যক্তিৰ সপক্ষে থাকিব এৰি আপুনি মোগলৰ সপক্ষে থাকিলে আৰু মোগলৰ বংশধৰৰ পঞ্চমুখত আপুনি আজি প্ৰশংসা কৰিবলৈ ধৰিলে, ইয়াতকৈ আৰু দুখজনক বিষয় কংগ্ৰেছ দলৰ হ'ব নোৱাৰে। ৰাজনীতিৰ স্বাৰ্থত, ভোটৰ স্বাৰ্থত আপুনি কালি বাংলাদেশীকো প্ৰশংসা কৰিব, মোগলকো প্ৰশংসা কৰিব, আমি কেতিয়াও এইটো গ্ৰহণ কৰিব নোৱাৰোঁ। আৰু ডি এন এ টেষ্ট কৰাৰ কথা কৈছে আপুনি, তেওঁ অসমীয়া হয়নে নহয় আপুনি প্ৰশ্ন উত্থাপন কৰিছে। নাদাম, আমাৰতো প্ৰশ্ন হৈছে যিজন ব্যক্তিয়ে মোগলক ইমান প্ৰশংসা কৰিছে তেখেতৰ ডি এন এটো চাব লাগিব ন। মইতো ভূপেন বৰা ডাঙৰীয়াক কৈছোঁ যে তেখেতৰ ডি এন এ আপোনালোকে টেষ্ট কৰক। ইতিমধ্যে আপোনালোকৰ বহুত ব্যক্তিৰ ডি এন এ টেষ্ট কৰিব সময় হৈ গ'ল। যেতিয়া আমি জেহাদীৰ কথা কয় তেওঁলোকৰ সপক্ষে মাতে, আজি মোগলৰ সপক্ষে মাতিছে। এইবিলাক ক্ষেত্ৰত অসমীয়া মানুহে কেতিয়াও আপোনালোকক প্ৰশ্ন নিদিয়ে। ইয়াৰ উত্তৰ 2024ৰ নিৰ্বাচনত আপোনালোকে নিশ্চয় পাব। তেখেতে ভাবিছে যে বৰপেটা লোকসভা সমষ্টিটোত তেখেতে যিটো সমষ্টি প্ৰতিনিধিত্ব কৰে সেই সমষ্টিত মুছলমান সম্প্ৰদায়ৰ বহুত ব্যক্তি আছে। তেওঁ ভাবিছে মোগলৰ কথা কোৱাৰ লগে লগে ভোটবিলাক একত্ৰীকৰণ হ'ব, এইটো ভুল। তেখেতসকলে অকল বাংলাদেশীৰ ভোটহে পাব, অসমীয়া খিলঞ্জীয়াৰ ভোট কেতিয়াও নাপায়। আৰু মই আপোনালোকক অনাগত দিনত কৈছোঁ, এইবাৰ খালেক ডাঙৰীয়াক আমি প্ৰত্যাহ্বান জনাইছোঁ, আপুনি মোগলৰ সপক্ষে থাকি নিৰ্বাচন খেলক, আমি অসমীয়া খিলঞ্জীয়াৰ সপক্ষে থাকি আমি নিৰ্বাচন খেলিম। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।